হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালে? মোৰ বৰ্তমান ভালেই আছোঁ। আজি আপোনালোকৰ মাজত ধুনীয়া এটা ভিডিঅ' লৈ আহিছোঁ। আৰু কিনো হয়, সেই ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলে নহ'ব নহয় জানো, সেয়া শ্বেয়াৰ কৰিবই লাগিব। আজি মই লৈ আহিছোঁ মুখৰ টিপছ, কি লগাম, এলোভেৰা আৰু আলু ধুনীয়াকৈ পিচি লৈছোঁ। আৰু সেইটো লগালে বহুত মুখত ধুনীয়া হয়, আলু কালাৰটো বহুত ধুনীয়া লাগে মুখৰ, আলু যোনটো ৰসটো সেইটো আমাৰ স্কিনৰ কাৰণে বহুত ভাল। আৰু ভাবিলোঁ আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰি দিওঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। বলকচোন আমি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মিক্সিত মিলি লওঁ, আজি মই এনেকৈ লগালোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু এনেকৈ লগাই পাইছেনে নাই কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবচোন। আলু বেছি নিদিওঁ মই, ইমানকৈ দিম। আৰু এইটো এলোভেৰা মই অকণমান এনেকৈ পিচি দিওঁ, এতিয়া ভাল হ'ব মুখত লগাবৰ কাৰণে। আৰু মই কেনেকৈ লগাওঁ আপোনালোকৰ মাজত অকণমান অকণমান শ্বেয়াৰ কৰিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব বন্ধু বান্ধৱীসকল। এলোভেৰা পেষ্টটো বনোৱা হৈ গৈছে মোৰ। আৰু এতিয়া মই আগতীয়াকৈ মুখখন গৰম পানীয়ে ধুই লৈছোঁ। ধুই মই এতিয়া সেই পেষ্টটো মোৰ মুখত এড কৰি দিম। বা ধুনীয়াকৈ মাখি লৈছোঁ, কওকচোন। এতিয়া মই মুখত কেনেকৈ লগাম আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰিম, বলকচোন। আমি ভিডিঅ'টো আগুৱাই আগুৱাই গৈ থাকোঁ। বন্ধু বান্ধৱীসকল, এতিয়া মই আলু আৰু এলোভেৰা ধুনীয়াকৈ ধৰক পিচি লৈছোঁ, আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰিলোঁ। আৰু মই এতিয়া কেনেকৈ লগাম আপোনালোকক দেখাম। আৰু মই ধুনীয়াকৈ মুখখন ধুই লৈছোঁ আৰু গৰম পানী, কুহুমীয়া গৰম পানীয়ে মই ধুই লৈছোঁ। ধোৱাৰ পিছতে মই আলু আৰু এলোভেৰা পেষ্টটো লগাম। আপোনালোকে চাব, আলুটো লগালেতো ইনো ভালেই হয়, আমাৰ স্কিনৰ কাৰণেই ভাল। মই সপ্তাহত তিনিবাৰমান লগাওঁৱেই, তিনিবাৰ কেতিয়াবা চাৰিবাৰো হৈছে কিন্তু লগাওঁ, কিন্তু মোৰ বহুত কামত দিছে। আপোনালোকে লগাই চাব। লগাই অকণমান মালিছ কৰিব। এনেকৈ 15 মিনিটৰ কাৰণে মালিচ কৰি থাকিব আপোনালোকে। স্কিনটো ভাল হয় আমাৰ মুখৰ এনেকৈ লগালে। আলু আলুটো ধুনীয়াকৈ পিচি ল'ব লাগে। মই আজি মিক্সিত নিদিলোঁ, টাইমো নাই আচলতে, সেইকাৰণে মই ধুনীয়াকৈ অলপ পিচি ল'লোঁ। আৰু এলোভেৰাটো মই ধুনীয়াকৈ সেইটো মই পূৰা মিক্স হেৰিয়াত মাৰি দিছোঁ। আৰু চাবচোন 15 মিনিটৰ পিছতে কি ধুনীয়া, একদম মুখখন ধুনীয়া লাগিব। মই গৰম পানী যোগাৰ কৰি থৈ দিছোঁ আৰু যিমান পাৰে সিমান গৰম পানী ইউজ কৰিব, তেতিয়া আমাৰ মুখত যোনসকল পিম্পলছ থাকে নহয়, অকণমান কষ্ট কৰিব, তেতিয়াহে মুখখন ধুনীয়া হৈ থাকিব ন। মেইন মানুহৰ মুখখনেই ধুনীয়া লাগে, মুখখন ধুনীয়া নহ'লে লাভ নাই আজিকালি। মুখখন ধুনীয়া কৰিবৰ কাৰণে হ'লেও আমাৰ ঘৰত কিছুমান বস্তু আছে, সেই বস্তুৱে ইউজ কৰিব পাৰে। দেখক কি ধুনীয়া, অকণমান ঘঁহোতেই একদম ধুনীয়া এটা আহিছে। আৰু মই এইটো 2 মিনিটৰ কাৰণে মই অলপ শুকাব দিম, তেতিয়াহে ভাল হ'ব নহয় জানো। এতিয়া মোৰ শুকাইছে, মই এতিয়া কুহুমীয়া গৰম পানী ৰেডি কৰি থৈয়ে দিছোঁ।
আৰু এতিয়া মই ধুনীয়াকৈ মুখখন ধুই দিম। আপোনালোকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ। আৰু ভাল লাগিছে নে নাই কমেণ্ট এটা কৰি জনাই দিবচোন। হৈ গৈছে, দেখক আপোনালোকে নিজে দেখিবলৈ পাব কেনেকুৱা লাগিছে, মুখখন ভাল লাগিছেনে বেয়া লাগিছে, আপোনালোকে নিজে অনুভৱ মানে দেখিব পাৰিছে আৰু। আচলতে দেখিছে ন, সঁচাকৈ মোৰ ভাবিছোঁ মোৰ মুখখন হয়নে নহয় হয়, আৰু পিছৰ মুহূৰ্তত চুবলৈ বহুত ধুনীয়া লাগে, বহুত ধুনীয়া লাগে মুখখন। আপোনালোকে ট্ৰাই কৰি চাব তেতিয়া গম পাব। আৰু বন্ধু বান্ধৱীসকল, মই এতিয়া দুপৰীয়া সাজৰ কাৰণে কি ৰেচিপি বনাওঁ আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰিম। আপোনালোকে চাই চাই গৈ থাকিব, মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু যিসকলে মোৰ ভিডিঅ'বিলাক চাই আছে সেইসকলক মই বহুত বহুত ধন্যবাদ দিছোঁ, আৰু আগলৈ মৰম চেনেহ দিবা বুলি আশা কৰিছোঁ। বন্ধু বান্ধৱীসকল, এতিয়া কথা পাতি থাকিলে দেৰি হ'ব নহয় জানো, সেইকাৰণে আমি ভিডিঅ'টো লাহে লাহে ষ্টাৰ্ট কৰি গৈ থাকোঁ। আৰু বেছি কথা পাতি থাকিলে আপোনালোকেও ভিডিঅ'টো চাই চাই আমনি লাগি যাব, সেইটো কাৰণে এতিয়া মই কিটচেনত কি ৰেচিপি বনাওঁ আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰিম, আপোনালোকে চাব। বলকচোন এতিয়া আমি কিটচেনত যাওঁ। আৰু মই দুপৰীয়াৰ কাৰণে কি ৰেচিপি বনাম আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰিম। আৰু মই ধুনীয়াকৈ কাটি লৈছোঁ, আৰু আপোনালোকে দেখি গম পাইছে মই কি ৰেচিপি বনাম নহয় জানো। মই ইয়াতে তেল গৰম হ'বলৈ দিলোঁ, আৰু লগতে মই অকণমান ফ্ৰাই কৰি ল'ম। আৰু যিমানেই অকণমান আধা ফ্ৰাই কৰি ল'লে খাবলৈ বহুত ধুনীয়া হয় ৰেচিপিটো, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰোঁ। বেছি শ্বেয়াৰ কৰিব নোৱাৰিলোঁ, ভিডিঅ'টো বহুত দীঘল হৈ গৈ থাকিব আৰু আপোনালোকৰ চাই আমনি লাগিব নহয় জানো। আৰু লগতে মই নিমখ আধা চামুচ এড কৰি দিছোঁ। নিমখটো এড কৰি দিলে তেতিয়া মানে নিমখৰ ভিতৰত সোমাই যায় ন, তেতিয়া আৰু খাবলৈ বহুত ধুনীয়া হয়। দেখক কি ধুনীয়াকৈ ফ্ৰাই কৰি আছোঁ, মই 2-3 মিনিটৰ কাৰণে ফ্ৰাই কৰিম। বেছি ফ্ৰাই কৰিলে মানে ভাগি যাব, সেইটো কাৰণে মই অকণমান সময়ৰ কাৰণে 2-3 মিনিট কাৰণে ফ্ৰাই কৰিম। আৰু মই লগতে তেলটো আছেই অলপ, আৰু আলুখিনি মই অকণমান ফ্ৰাই কৰি লৈছোঁ। আলুখিনি যদি মই ফ্ৰাই নকৰোঁ ন মানে ভাল নালাগিব, সেইকাৰণে ভাবিলোঁ আলুখিনিও অকণমান ফ্ৰাই কৰি লওঁ, আৰু তেতিয়া খাবলৈ আৰু ধুনীয়া টেষ্টি হ'ব। আৰু সব মিক্স কৰি মই ধুনীয়াকৈ ফ্ৰাই কৰি আছোঁ। আপোনালোকে ভিডিঅ'টো চাই চাই গৈ থাকিব মই ইয়াত কি মানে ইউজ কৰোঁ, আৰু আপোনালোকে এনেকৈ খাই পাইছেনে নাই মোক কমেণ্ট বক্সত আছে জনাই দিবলৈ নাপাহৰিব। আৰু ফ্ৰাই কৰা মোৰ হৈ গৈছে, আৰু মই ধুনীয়াকৈ কাঢ়ি লৈছোঁ, থাকি ধুনীয়াকৈ একদম কাঢ়ি লৈছোঁ। দেখক আপোনালোকে কাঢ়ি হোৱাৰ পিছতে মই আৰু অকণ তেল দি দিম, তাতে মই পিঁয়াজ দিম আৰু টমেটোৰ আৰু মই ফ্ৰাই কৰি থাকোঁতে তেলটো কমি গ'ল, সেইকাৰণে ভাবিলোঁ আৰু অকণমান তেল দি দিওঁ। আৰু লগতে মই পিঁয়াজ এড কৰি দিছোঁ, পিঁয়াজ মই এটা দিছোঁ, আপোনালোকে পিচি দিব পাৰে কিন্তু কাটি দিলে বেছি টেষ্ট হয়। টমেটো এটা দিছোঁ আৰু জলকীয়া দুটা দি দিছোঁ, কেঁচা জলকীয়া দুটা দি দিছোঁ, হালধি আধা চামুচ তাতে মই একেলগতে দি দিছোঁ, আৰু একেলগতে মই নিমখো এড কৰি দিছোঁ, জলকীয়া গুড়া এড কৰি দিছোঁ। জলকীয়া গুড়াটো মই অকণমান দিছোঁ আৰু জলকীয়া দুটা দিছোঁ যে, আৰু বেছিকৈ দিলে মানে বাচ্চা খাব নোৱাৰিব ন, সেইকাৰণে ভাবিলোঁ মানে দুটা জলকীয়া হ'ব আৰু জলকীয়া গুড়া মই আধা চামুচ এড কৰি দিছোঁ। আপোনালোকে নিজৰ মানে মতে জলকীয়াটো খাব পাৰিব, আৰু মই আচলতে বেছিকৈ জ্বলা নাখাওঁ, অলপ প্ৰব্লেম হয়। তাৰপৰা ধুনীয়াকৈ ফ্ৰাই কৰি থোৱাখিনি মই ধুনীয়াকৈ এড কৰি দিছোঁ। আপোনালোকে চাই চাই গৈ থাকিব ভিডিঅ'টো, আৰু মই কি এড কৰিম আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰিম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা বুলি আশা কৰিছোঁ। লগতে মই পনীখিনি এড কৰি দিছোঁ, পনীৰ মই ফ্ৰাই কৰা নাই, পনীৰ ফ্ৰাই কৰি দিলে টেষ্টটো ইমান নহয় আৰু, সেইকাৰণে মই ফ্ৰাই কৰা নাই। আৰু পনীখিনি মই ধুনীয়াকৈ ধুই লৈছোঁ, আৰু ধুই পেলাই মই বনাইছোঁ ৰেচিপিটো।
আৰু লগতে মই গাখি এড কৰি দিছো আৰু গাখিটো দিলে খাব কাৰণে বহুত ধুনিয়াল হয় আপোনালোকে ক্ৰিমো দিব পাৰে মই ক্ৰিম দিয়া নাই ক্ৰিমটো মই দিয়া হোৱা নাছিল সেইকাৰণে মই গাখিকে এড কৰি দিলো আৰু মই ইয়াত পানী ইউজ নকৰো আপোনালোকে চাই থাকিব ভিডিওটো সম্পূৰ্ণকৈ তেতিয়াহে গম পাব আৰু এনেকে গাখি দি খাবচোন বহুত ধুনিয়া লাগে খায় আৰু এবাৰ খালে আৰু সেকেন্ড বাৰ খাব কিন্তু বহুত মন যায় মই কিন্তু বহুত ভাল পাওঁ আপোনালোকে ট্ৰাই কৰি চাব বুলি আশা কৰিছোঁ আৰু বন্ধু বান্ধৱীসকল মই এতিয়া আহিলোঁ মোৰ গাৰ্ডেনখনত আহি গ'লোঁ কিহৰ কাৰণে আহিছোঁ আপোনালোকক বহুত দিনৰ পৰাই দেখাম ভাবি আছিলোঁ মোৰ গাৰ্ডেনখন মানে মই কেনেকৈ চব্জিবিলাক কৰোঁ মই চব্জি তব্জিবিলাক কাটি যোনখিনি মানে বেয়া চব্জিবিলাক কাটি পেলাই ধুনীয়াকৈ মই কাটি লওঁ কাটি পেলাই মই এই কিবা এটা বাচনত থৈ দিওঁ তেতিয়া মানে বেয়া হৈ নাযায় তাৰপিছতে মই টমেটোৰ বা যি নহওক যি চব্জি সেই নহওক মই চব ধুনীয়াকৈ একদম সৰু সৰুকৈ কেতিয়াবা সৰু সৰুকৈ কাটি পেলাই মই কিবা এটা বাচনত থৈ দিওঁ আৰু বাচনত থৈ দিয়াৰ পিছতে তাৰপৰা ইয়াততো মাটি তেনেকৈ নাই মই মাটি আকৌ পৰা ল'ম আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰিম আৰু মই ডিমৰ বাকলিখিনি পেলাই নিদিওঁ মই ডিমৰ বাকলিখিনি মানে এনেকুৱা জেগাত মই গোটাই থৈছোঁ আৰু গোটাই থোৱাৰ পিছতে মই ধুনীয়াকৈ একদম ভাঙি দিছোঁ দেখোন আৰু বেছি মাটি নিদিওঁ একদম কমকৈ মাটি দি পেলাই মই সেইটো তৈয়াৰ কৰিম আপোনালোকে চাই থাকিব আৰু এইফালে মই সেই তেনেকেই কৰিছিলোঁ চব্জি বাকলি দি ধনিয়া কৰিছিলোঁ দেখক ধনিয়াখিনি কি ধুনীয়া হৈছে ন বহুত ডাঙৰ ডাঙৰ হৈছে ধনিয়াখিনি আৰু কেতিয়াবা বজাৰৰ পৰা নানিলে মই তাৰপৰা দুডাল লৈয়ে খাব পাৰোঁ আৰু এইফালে মই জলকীয়া পুলি ৰুইছোঁ দেখক এয়া জলকীয়া পুলি ডাঙৰ হৈছে আজি এসপ্তাহমানৰ আগত মই ৰোৱা হৈছে জলকীয়াখিনি আৰু মোটামুটি এতিয়া অকণমান ডাঙৰ হৈছে তাৰপৰা পিঁয়াজো সেয়াৰ লগতে দিয়ে দিছোঁ আৰু এয়া টমেট' লাগি আছে আৰু কিনিব মানে কিনি খোৱা তেনেকুৱা হোৱা নাই আৰু এটা দুটা পকে এই ঘৰৰ পৰাই খাই আছোঁ ইয়াত এইটো পকিব লৈছে অলপ অলপ ৰঙচুৱা হৈছে আৰু মই ইয়াত মাটিটো ফুল হৈ আছে কাৰণে তাত কি কয় যোনটোত আছে সেইটোত মই ভৰাই দিম মাটি বেছি নিদিওঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ দেখক মাটি মই বহুত কম দিম আৰু আচলতে তাত চব্জি বাকলি আছে আৰু ডিমৰ বাকলি আছে আৰু চব্জি বাকলিখিনি এটা সাৰ হৈ যায় এক্সট্ৰাকৈ কিন্তু মই তেনেকৈ কৰিয়ে সেই গাৰ্ডেনখন বনাইছোঁ আপোনালোকে বনাই নে নবনায় বন্ধু বান্ধৱী হওক বন্ধু ভাগীসকল কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবচোন আৰু লগতে মই দেখক কি ধুনীয়াকৈ তৈয়াৰ কৰি দিছোঁ আৰু মই ইয়াতে দিম এটা ধুনীয়া জলকীয়া পুলি দি দিম আৰু এসপ্তাহমানৰ পিছত দেখিব কি ধুনীয়া হৈ আহিব জলকীয়া পোৱালিটো একদম জলকীয়া পুলিটো একদম বহুত ধুনীয়া হৈ আহে আৰু পটককৈ ডাঙৰ হৈ যায় মানে একদম চব্জিবিলাকৰ সেই সাৰটো পাই যায় ন আৰু জলকীয়া মই গুটি দিছিলোঁ দেখক বেলেগ জেগাৰ পৰা মই উঘালি আনি সেইটোত মই দি দিছোঁ আৰু দেখিছেনে আপোনালোকক দেখাম যদি গছজোপা ডাঙৰ হয় এইটো এটা ভিডিঅ' কৰি দেখাম আৰু বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব এতিয়ালৈ বাই বাই আৰু লাইক কমেণ্ট শ্বেয়াৰ অকণমান ছাপোৰ্ট কৰিব বুলি আশা কৰিছোঁ থেংক ইউ